আয়ুর্বেদিক চিকিৎসা সন্থা অসমৰ উদ্যোগত উত্তৰ গুৱাহাটী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আৰু বেজেৰা মণ্ডলৰ বিজেপিৰ সহযোগত বানপীড়িত ৰাইজৰ সুবিধাৰ্থে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হয়। বেজেৰা স্থিত বৰবংশৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা এই বিনামূলীয়া চিকিৎসা শিবিৰটো মুকলি কৰে বিজেপি বেজেৰা মণ্ডলৰ সভাপতি দিলীপ চন্দ্ৰ ডেকাই। প্ৰায় 15 গৰাকী চিকিৎসকে চিকিৎসা প্ৰদান কৰা স্বাস্থ্য শিবিৰটো সহস্ৰাধিক ৰোগীয়ে বিনামূলীয়া চিকিৎসা সেৱা লাভ কৰে। শিবিৰটোৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে উত্তৰ গুৱাহাটী স্বাস্থ্য কেন্দ্ৰৰ মহকুমা স্বাস্থ্য বিষয়া ডাক্তৰ মুনীন্দ্ৰ চমুৱা, বেজেৰা সামূহিক স্বাস্থ্য কেন্দ্ৰৰ উপ অধীক্ষক ডাক্তৰ সবিন চন্দ্ৰ দাস প্ৰমুখ্যে, স্বাস্থ্য বিষয়া নৱ বৈশ্য প্ৰমুখ্যে কেইবাগৰাকীও চিকিৎসক। মান্দাকাটাৰ পৰা ইফতাজুল হকৰ ৰিপৰ্ট, অসম আদিত্য।